ভেনিমর নামৰ প্ৰবঞ্চনা ডেকা যুৱক ভাস্কৰ ফুকন বৰুৱাৰ ডিবিষ্টক আৰু বিশাল ফুকনৰ পিছতে পোহৰলৈ আহিছে ট্ৰেডিঙৰ আন এক ভয়ংকৰ জালিয়াতি। ডেৰগাঁও বৰপুখুৰী পাৰ গাঁৱৰ ভাস্কৰ ফুকন বৰুৱা নামৰ যুৱকজনে প্ৰায় 10 কোটি টকাৰ অধিক ধন আত্মসাত কৰি পলাতক অৱস্থাত আছে। ভুক্তভোগী যুৱকসকলে ভাস্কৰ ফুকন বৰুৱাৰ বিৰুদ্ধে ডেৰগাঁও আৰক্ষী থানাত এজাহাৰ দাখিল কৰে। কোনো সহযোগ নাছিলে, যিখিনি এনেকে প্ৰবঞ্চনা কৰিছে সেই প্ৰবঞ্চনাৰ আমি বলি হ'লোঁ। কিমানমান ল'ৰা এই ক্ষেত্ৰত বলি হ'ল? ডেৰগাঁৱত প্ৰায় 500-200 ল'ৰাই চাগে বলি হৈছে। আপোনাক কিমান টকা দিছিলে? মোৰ কমেও 5 লাখমান টকা মোৰ আছিলে। 5 লাখমান টকা? হয় হয় হয়, তেনেকুৱা হাৰাশাস্তি হৈছে আমাৰ। এই ল'ৰাজনৰ নাম কি যিজনে আপোনাক প্ৰতাৰণা কৰিলে? মই দিছিলোঁ আপোনাৰ ভাস্কৰ বৰুৱা বুলি কয়। মই আচলতে শশাংক জ্যোতি বৰুৱাৰ ওচৰত মই দিছিলোঁ। শশাংক বৰুৱা ঘৰুৱাই হয় তেওঁ। শশাংক বৰুৱা এতিয়া লগত আছে নেকি? আহিছে নেকি? শশাংক বৰুৱা আছে ইয়াতে চাগে। শেষত কি বিচাৰে? শেষত আমাৰ এই পইচাটো ঘূৰাই দিব লাগে, যিটো আমি পইচা লৈছিলে সেইটো পইচা ঘূৰাই দিব লাগে। ভাস্কৰ ভূষণ বৰুৱা আচলতে হয়, তেখেতে এনেকৈ মানুহৰ পৰা ক'লে যে এনেকৈ ট্ৰেডিঙৰ নামত ট্ৰেডিং কৰিম, পইচা লাগে বুলি ক'লে। আমি চবেই ইটো সিটোৰ পৰা যাৰ তাৰ পৰা পইচাও কালেকশ্যন কৰি দিয়া হ'ল। ময়ো কৰি দিছিলোঁ বহুতখিনি কালেকশ্যন। এতিয়া লাষ্টত মোক মানে মানুহে প্ৰেচাৰ দিছে গোটেইখিনি, আৰু সি অলপ দিন চলালেও, চলাই মেলি সি মানুহটো নাইকিয়া হৈ গ'ল। এতিয়া তাৰ মোবাইল অফ আছে, কোনো কণ্টেক্ট কৰিব পৰা নাই। ঘৰলৈ গ'লে মানুহে ভিডিঅ' কৰে, আমাক নানা তিৰস্কাৰ কৰে। সেইটো কাৰণে আমি এতিয়া আৰক্ষীৰ ওচৰ চাপিবলগীয়া হৈছে। মানে কি ট্ৰেডিঙৰ নামতে লগাইছে, ট্ৰেডিঙত সেই পইচা খটুৱাই পেলাই পইচা দিম বুলিয়ে কৈছিলে আমাক, আমাক এটা পাৰ্চেণ্টেজ দিম বুলি কৈছিলে, তেনেকৈ বুলি লৈছিলে। আৰু এই মাধ্যমৰ যোগেদি মই এটা কথাই ক'ম যে তেখেতক সোনকালে আমি ধৰা দিব লাগে। মানে কিমান টকা ৰাইজৰ পৰা তুলিলে? প্ৰায় 10 কোটি হৈ যাব। তেওঁৰ নাম কি? ভাস্কৰ ভূষণ বৰুৱা। কোন জেগা? বৰপুখুৰী পাৰ। আপোনাৰ কি হয়? মোৰ ওচৰৰে, মোৰ বংশৰে হয়। বহুতে যে আপোনাক এতিয়া কৈছে সম্পৰ্ক, মানে আমি ককাই ভাই লিখে একদম সৰুৰ পৰা একেলগে থকা, আৰু সি মোৰ লগতে আহি মই দোকান এখন চলাই আছিলোঁ আচলতে। মই দোকান চলাই থকাৰ পৰা সি এইটো বিজনেছ কৰিম বুলি মোক নিজৰ লগত লৈ লৈছিলে। আপোনালোকৰ যোগাযোগ কিমান দিন নাই? যোগাযোগ আজি 1 বছৰ হৈ গ'ল। এতিয়া ক'ত আছে গম নাপাওঁ। মোবাইল অফ। শেষত কি বিচাৰে? শেষত এতিয়া এটাই বিচাৰোঁ যে আমাক ন্যায় লাগে। হয় হয়, মই উঠাইছিলোঁ পইচা 2 টকামান, সি মোক উঠাবলৈ কৈছিলে, এনেকৈ উঠাইছিলোঁ। মোৰ চেকো সি দি দিলে, মানে আমাৰ কেইটাত নাই কমেও 5-6 কোটি হ'ব। এতিয়া আপোনাকো জড়িত জেগা কৈছে, আপুনি একেবাৰে জড়িত নাই নেকি? মই একেবাৰে জড়িত নাই, সেইটো চবেই গম পায়। মানসিকভাৱে অলপ শাস্তি পাইছে? হয় পাইছোঁ। মোৰ ঘৰত মানুহ অহা যোৱা কৰিয়ে আছে, মোৰ গোটেই EMI পৰা আদি কৰি চব একো দিব পৰা নাই। এতিয়া অসমৰ সংবাদ জগতখনৰ বাবে এক সুখবৰ। নৰূপ নহাজাৰে প্ৰায় 30 বছৰীয়া অভিজ্ঞতা পুষ্ট সাপ্তাহিক কাগজ পুনৰ এবাৰ ৰাজ্যৰ মাজলৈ। স্বত্বাধিকাৰী প্ৰণীতা কলিতাৰ দ্বাৰা প্ৰকাশিত আৰু অমৰজ্যোতি প্ৰিণ্টাৰ্ছ গুৱাহাটী কমাৰ্চ কলেজৰ বিপৰীত ফালে মুদ্ৰিত। আমাৰ ঠিকনা মুখ্য কাৰ্যালয়, অসম ফৰেষ্ট স্কুল, হৰি মন্দিৰ পথ, গুৱাহাটী। আৰু অস্থায়ী কাৰ্যালয়, কলিতা মাৰ্কেট, বিজয়নগৰ, কামৰূপ, অসম। মোবাইল নং 9435114666 আৰু 7002472813। মেইল ID প্ৰভাতী অসম @gmail.com।